উঠো না, উঠি পাওয়া নাই মানে, একবার সামু উঠি মরা কই না একদম। আর ওই দরালত আমি যে যাব কে দরা পিয়ার কথা দর নাই কে সরি সরি গুড মর্নিং এর ওয়েলকাম বেক টু মাই নিউ ব্লগ। তো গাইস আজি ব্লগ তোমাৰ বহুত মানে স্পেশাল বাজ আছে, একো গে স্পেশাল নহয়। কেছা লাগা মেৰা মজাক, মই যেতো ডেইলি ব্লগ দিম বুলি কৈছো না, তো হেতি মানে কি আজি মানে টিউট যাম, মানে মই টিউট কিবা এটা কাম আছে, তো আপোনালোকে ইয়াৰ যেতো যামে দিওঁ এটা ব্লগো মানে দিওঁ। আৰু টিউট মানে গাইস কিবা বোলে এখন বোলে সৰাঘাট ব্ৰিজ আছে, তো সৰাঘাট ব্ৰিজখনৰ দেখাম কেনে হেন কি কথা ইনা নহয়, মই বাৰু দেখা পোৱা নাই ব্ৰিজখন, মই মানে শুনিছোঁ দিয়ক সৰাঘাট ব্ৰিজ আছে বুলি। তো আজি এখন ব্ৰিজখনক মানে যাম একপাক। আৰু গাইস ব্লগটো মানে আৰু ক'ত কিনকে কি কৰোঁ আৰু একো প্লেন হোৱা নাই মানে ইয়াৰ। তো আপোনালোকে ক'লে চাই ৰাখক বাৰি গাইস ভিডিঅ'টো। আৰু গাইস এতিয়া মই আছোঁ মালিপাৰা পাথাৰখনত আছোঁ, এখন হৈছে মালিপাৰা পাথাৰ দেখিছি না একদম। আৰু গেছ মানুহবিলাকে মোক কিনকে চাই চাইছে, এ তাত দিয়ক চাই যি কৰি কৰিব ইনা নাহে, জীৱনটো যি ইচ্ছা তাকে কৰিব লাগে, আজি আছোঁ কালি নিনা নাহে, এতিয়া পলম নকৰোঁ। এতিয়া গেছ 11টা বাজি গ'ল, তো কেমেৰা পাৰ্চন আমাৰ নৱৰ সৈতে আজি মোৰ ভিডিঅ' কৰিবিনা, আজি মোক কৰিম কেইবছৰ বয় তাত দিনে দেৰি হৈছে ইয়াত। তো গেছ ভিডিঅ'টো আপোনালোকে চাই ৰাখিব, তো যাত্ৰা আৰম্ভ। আৰু এইফালে টিউ টাউন টিউ নগৰলৈ ৰেলগেটটো পৰা নাই, পৰা এনেই হয় আজি দেখছো ভাই। আৰু টিউটাউনৰ ভিতৰত সোমাই কিনে মানে ৰেলীটো দেখিলোঁ, কিবা কালচাৰ ৰেলী হৈছে কলেজৰ, তো কলেজখনৰ নাম কি নাজানো বাৰু, আগত মানে বেনাৰখন গুচি গ'ল, তো কিবা এটা ভাল লাগিল ৰেলীটো, তো সেইকাৰণে এটা পেকে ময়ো এটা ভিডিঅ' কৰিলোঁ। দৰা কইনা তো আহি পালো আমি সৰাঘাট দলংখন চাই লওক, এখন হৈছে সৰাঘাট দলংখন পুৰা একদম, এইখন হৈছে সৰাঘাট দলংখন মানে ইয়াৰ যিটো মানে ৰেলিং আছে না, এইটো এই ৰেলিংটোৰ কাৰণে মানে কয় না কি নাজানো, তো এখন সৰাঘাট দলং বুলি কয়, তাতে আহিব আৰু আহিলে মানে ফটো ফটো উঠিব পাৰিব আৰু মজা একদম, জেগাটো পুৰা ভাল লাগছে আৰু পুৰা শান্তিপূৰ্ণ জেগা। আৰু গেছ পিকনিকখিনিও খাব খাব আহিব পাৰে একদম পুৰা। আৰু ছাইডতেই আছে মহাদেৱৰ মন্দিৰ। আৰু গেছ চাওক নদীটো বৈ গৈছে, এটি নদীটো বৈ গৈছে, টিউ নদীটো তলেদি যায় মোৰ মন, যে পানী বহুত ঠাণ্ডা হৈ গৈছে একদম, আজি নকৰোঁ দেই মই মন মানে গাৰবা কথাটো কৈছোঁ মই। তো গাই এতিয়া পলম নকৰোঁ, এতিয়া 1:30 বাজিল, ভোকো লাগছে, সেইকাৰণে ঘৰত যাব লাগে, তুমি নাজানো নেকি কথা, যাব লাগে কাৰণ হে উঠাব পাৰিম নেকি একবাৰ, উঠো না উঠি পোৱা নাই মানে, একবাৰ চাওঁ মই উঠি ক'ৰ পৰা আহিছে আপোনালোকে, তই উঠি পোৱা নাই, তই সেইকাৰণে উঠি চালোঁ মানে মই, তই গাড়ীখন মাৰবি না মই যাওঁ আৰু তই আহি থাকিবি লাহে লাহে, উঠি চালো উঠি পাৰে না তো সেই কাৰণত তো ভাবলো কি ই ভয় কৰে পুৰা একদম, মই আহিবান দেই, মই কৈছো মোৰ হেলমেট আছে লাইচেন্স আছে কিয় টেনচন এই না নাই, পিয়াৰ কথা দৰ নাই কৈছো
Pitu dali kula timon unmad hoy ha pahor bisoron ganore kunjon aduron bukuta bati thoka to guys porai bolo motamoti ar ei barikhan dekhsina barikhan pispene amar ghotu to mane bhirotu adi ete hepore mile apsu ki dhuniya ta poribekhot mane ki mo kotha kani bahut mane pure kongina মানে গুৱাহাটীত মই সকলো মার্কেটিংৰ কাম এক বছৰ তো খেনে কানে মানে মুদ্ৰাৰ দোকান হৈ গৈছি তো আপোনালোকে যদি বুজি নাপাব কথা নহয় কৈ কমেন্টত দেখি দিব মই ধৰণ নহয় লাহে লাহে চেষ্টা কৰিম তো এটা কথা লাহে লাহে কৈছো কেনে হৈছো কবছ আপোনালোকে আৰু গেছ মানে মানে কেনে মই ডাউন হৈ যাওঁ কাৰণটো কি হৈছি মানে আপোনালোকে ভিডিঅ' চাই সাবস্ক্রাইব নকৰে আৰু সাবস্ক্রাইব নকৰিলে মানে কেনে মানে ভয় মই কষ্ট কৰিছো না নাই মনটো ডাউন পৰিব দিয়কচোন তো আপোনালোকে মোক যিমান পাৰে আৰু ছাপোৰ্ট কৰি যাওক গাইছ মই ক'লো আজি আৰু কৈছো মই একদিন বহুত ভাল ভাল ভিডিঅ' আটকৈ বনাবৰ চেষ্টা কৰিম মই একদম আপোনালোকক কৈছো ভিডিওটো যদি চাই আপোনালোকে ভাল যদি পাইছে আজি কমেন্ট কৰি দিব এটা মোৰ এতিয়া আৰু উৎসাহ পাম ভিডিঅ' বনাব হয়নে নহয় তো নেক্সট ভিডিঅ' কৰিব পিকনিক কৰিব তো আপোনালোকে মৰম এনেকৈ মোক দি দিব মই আৰু মানে ভাল ভাল ভিডিঅ' বনাব চেষ্টা কৰিম তো আজি ভিডিঅ'টো এতিয়া সমাপ্ত কৰিলোঁ নেক্সট ভিডিঅ' লগ পাইছোঁ টাটা বাই বাই জয় অসম।